Hello everyone. Last of video to ami hek kori silu jeti ami Dong Valley trek kori ahisilu first sunrise sai ahilu India. Aro ei video to arambho korisu ami Kaho aro Kibito village explore korbo goi asu. Karon Kaho aro Kibito village hoise last village of India. So ami etu video ami belake dibo laga hoise karon eketa video te gutekin dekhabole sombhab nohoy he karone ami video to belake dekhaisu. আমি কিবিটো ফুৰিবলে আহিছিলোঁ কিবিটোলে ইয়াৰ পৰা 19 কিলোমিটাৰ কিন্তু ৰুট ক্লোজ আছে ৰুট এটো কাৰণে ক্লোজ আছে ইফালে ৰাস্তা বনাই আছে আৰু পাহাৰ কাটিং কৰি আছে যোনটো কাৰণে সময়ে সময়ে ৰাস্তাটো বন্ধ কৰি থোৱা হয় ইয়াতে এখন সাইনবোৰ্ড মাৰি থোৱা আছে টাইমিং বিলাক লিখি থোৱা আছে 7 a.m. to 9 a.m. ক্লোজ 9:30 a.m. পৰা 10 a.m. অপেন এনেকৈ হেতি লিখি থৈছে কিমান টাইম পৰা কিমান টাইমলে বন্ধ আৰু কেতিয়া কেতিয়া খুলে এই ৰাস্তাটো আৰু হে টাইম খিনি মিলাই পেলাই হে আহিব লাগিব নহলে যদি আগতেকে উলাই আহে তেতিয়া হলে এনেকে আমাৰ নিচিনাকে ওয়েট কৰিব লাগিব এতিয়া সময় হৈছে 11:15 আমি উলাই আহিছিলু কিন্তু এই ৰাস্তাটো ক্লোজ কাৰণে আমি এতিয়া অলপ সময় ৰব লাগিব আমি 12:30 লৈকে ৰম ৰৈ পেলাই আকৌ ইফালে যাম কাৰণ কিবিটো বা কাহো ভিলেজ ইয়াৰ পৰা ইমান বেছি দূৰ নহয় হে কাৰণে চাই যাওঁ বুলি ভাবিছো ৰাস্তাটো খোলা লৈকে ইয়াতে ওয়েট কৰো এক্স্যাক্টলি 12:30 হেতি ৰাস্তাটো খুলি দিছে আমি এতিয়া যাব ওলাইছো ইয়াৰ পৰা রাস্তা বনাই আসলে খান্দি আছে বনাই আছে বরফুণিলে খহি যাব কিন্তু এইখনে হৈছে ইণ্ডিয়াৰ নৰ্থ ইষ্টৰ চাইডৰ লাষ্ট ভিলেজ আঞ্জাও ডিষ্ট্ৰিক্টত আছে কিবিটো ভিলেজ ইয়াৰ পৰা চাইনা বৰ্ডাৰ দেখা পোৱা যায় ধুনীয়াকৈ বেছি পপুলেশ্যন নাই বহুত সৰু গাঁও পৰিৱেশ ধুনীয়া অলপ চাই লওঁ গাঁওখন ইয়াতে কিন্তু স্কুল হস্পিটেল দোকান চবেই আছে এইটো সাব সেন্টাৰত চাগে মানুহক চাগে কৈ দিয়ে এটা হস্পিটেল আহিলে মোক কৈ দিবি বুলি কমলা গছ কমলা লাগিলে আমি এতিয়া কিবিটো ভিলেজৰ বৰ্ডাৰত আছোঁ য'ৰ পৰা চাইনাখন দেখা পায় অলপ এটা ভিউ দিবলৈ ট্ৰাই কৰিম বগা বগা যোনখিনি দেখিছে চাইনা এফালে ইণ্ডিয়া আৰু এফালে চাইনা এইখিনি কেম্প হয় আৰ্মি কেম্প মানুহৰ ঘৰো আছে লগত ইয়াতে আমি ফ্ৰেছ ডালিম পাইছোঁ ডালিম গছৰ পৰা ছিঙি পেলাই এতিয়া আমি কিনি নিম বিৰাট ধুনীয়া ফ্ৰেছ একদম ৰঙা ৰঙা হৈ আছে সি আকৌ দোকানৰ নিচিনা টেষ্ট কৰি চাই তুমি টেষ্ট কৰি চোৱা আকৌ এতিয়া কিতনা কেজি হোৱা 3 কিলো এ 2 কিলো 1 কিলো অলপ মেম আপনি 2 কিলো কা থা না হ্যাঁ 1 কিলো তো আচ্ছা খারাপ তো নেই হোগা না নেই খারাপ তো নেই হোগা এই খারাপ হ্যাঁ ক্যা নেই খারাপ নেই হোগা পক্কে ফাট জাতে হ্যাঁ হ্যাঁ পক্কে ফাট জাতে পুরা খারাপ হে থোড়া সা সেন্সর কে দিজে না নেই খারাপ নেই স্যার আন্দাজ দিয়ে পুরা থোড়া ও থোড়া দুসরা হুম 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 ले लेता हूँ यहाँ पे चिपक गया हाँ बंद कर दिया मैं ले लेता हूँ तो स्लाइनर पानी भी डाली
China Banchu will you come, Dalim? Kibito over a tinikilo Dalim Lami Rana Husu Kahole Kahot Kias a song it, yeah. Kahot Kahuene Kahoehoe Kibito village of Rola Hilo. Yeah, yeah, that's a viewpoint. Kibito viewpoint. Tate Amar General Bipin Rautor Smitit Econ Duronase. So, he point to Tami ever whom I saw. I will copy photo to this out. It's a Luit viewpoint, you know. Moria viewpoint, but I say, you know. Any position at Bohida where I get here? Basket, what is it? He first ticket cut is it? Oh, he took an and a high silly yard harpen too. Yet from a wagarne, acha. What I can name a name? I mean, keep Kibito village of Okanama at harpan card like a man. Oh, you can know I don't know the Hollywood identity proof to money. Ah, boy, who's prison of Elaine? Kun Rubosity Loco. Belak photo uthise dhruboy ya hero ya photographer aru ya director ere lage na hobo pala hobo na pala hobo besara hi pause dili pagol lagise Kibito village or Kaho village ahi asu Kaho village or Kibito village almost usras porike ase tale jabo kan ekhon bridge te jabo lagibo bahut dhuniya view ekdam village khonor majedi nodi khon boi goise jun khon luit nodi khon ekdam majedi boi goise aru habilu luit nodi parote ami eta break lo ami dia maggi kham yate bohi pala tar pisote ami jam Kaho village khon sabor karane karon etiao rasta tu block hoye ase jun tu rasta ami ahote block paisilu ke rasta etiao block hoye ase khonia 5 ta bazar parhe khulibo So, if you have a tinta, you can use the same thing. If you have a tinta, you can use the same thing. If you have a tinta, you can use the এতিয়া কাহো ভিলেজৰ পৰা উলাই আহি হোমষ্টে পালোহি কাহো ভিলেজখন আমি খুজকাহি আমি সাবন ওয়াইলু গাড়ী পৰা আমি চালো কাৰণ হন্ধিয়া হৈ গল হে কাৰণে আমি হুনকালে উলাই দিলো তাৰ পৰা অলপ দুটা এটা ফুটেজ ললু লৈ উলাই দিলো আহি পেলাই হোমষ্টে পালোহি প্ৰথম কথা হল সবৰে গাবি ভৰিবি কাৰণ আমি জিমান দিঘলিয়া ট্ৰেকিং কৰিলো কালি ৰাতি এটা 15ৰ পৰা ৰাতিপুৱা মোটামুটি 8:30 লৈকে সবৰে হাত ভৰি বিষ হৈ গৈছে এটা মুহ মাৰিব লগা হৈছে তাৰ পিছতে আমি নিজে ভাত বনাম ভাতটো বনাই হুনকালে খাই হৈ দিম কাইলে আমি ইয়াৰ পৰা ঘৰলৈ বুলি যাত্ৰা আৰম্ভ কৰিম কিন্তু কাইলে গৈবলৈ নাপামগে সাগে ইমান সম্ভৱ নহয় ইমান দূৰ চলোৱা কেনে হে কাৰণে আমি হুনকালে ওলাবলৈ ট্ৰাই কৰিম এইটো মাইনম এনেকে মুহ মাৰিব লগা অৱস্থা হৈছে অকল মুৰে নহয় সবৰে মাৰিব লগা হৈছে আপোনালকেও যদি ভাবিছে ডংভেলি ট্রেক কৰিম বুলি ইমান সহজ নহয় ডংভেলি ট্রেক কৰাটো কাৰণ কোনটা এনেবা লাগিব যে বহুত উছৰতে আছে কিন্তু যেতিয়া দেখিব এটা পাহাৰ পাৰ হৈছে তাৰ পিছতে দেখিব তাৰ সন্মুখত আৰু এটা পাহাৰ আকৌ পাৰ হ'ব তাৰ পিছতে দেখিব আৰু এটা পাহাৰ পাহাৰ এনেকা মেডিকেল বক্স লৈ আহিব আমি মেডিকেল বক্সটো সদায় আমি লৈয়ে ফুৰো যেতিয়া আমি জার্নি কৰো তেতিয়া মেডিকেল বক্স লৈ ফুৰো ইয়াতে মোৰ থাকে আপোনালোকৰ কাৰণে কৈ দিছো সুবিধা হ'ব ইয়াতে থাকে প্ৰথম কথা গেছৰ টেবলেট থাকে পান 40 থাকে কাৰণ পান 40 টো লাগে সবৰে গেছ হয় তাৰ পিছতে লগত ৰাখো পেৰাসিটামল পেৰাসিটামলটো জ্বৰৰ কাৰণে ৰাখি থও বা বিহৰ কাৰণে ডিসপ্ৰিন থাকে ডিসপ্ৰিনটো মাথা বিহৰ কাৰণে ৰাখি থৈ দিও তাৰ পিছতে থাকে সাইক্লোপাম থাকে যাৰ মেনছৰ প্ৰবলেম হলে পেটৰ বিষ হয় সেটো ৰাখো ওটো থাকে Diarrhea বা পেটৰ কিবা যদি অসুখ হয় তেতিয়া হেতুৰ কাৰণে আমি ওটো ৰাখো ইনো থাকে
ইনস্ট্যান্ট যদি গ্যাসৰ পৰা ৰিলিফ পাব বিচাৰে ইনো তাৰ পিছতে ওআরএস ৰাখি থৈ দিও আমি ওআরএস ডিহাইড্ৰেশ্যন নহবৰ কাৰণে নিজৰ বডিটো যাতে হাইড্ৰেট কৰি ৰাখিব পাৰে লগত লাগে থাকে ভিক্স ভিক্স থাকে আমাৰ ভিক্স বাম ৰাখি থৈ দিও মাথা বিষৰ কাৰণে বেণ্ডেজ থাকে এনেকুৱা ধৰণৰ ৰোলাৰ বেণ্ডেজ থাকে যদি কাৰোবাৰ স্প্ৰেইন হয় বা ভৰি মুচুকা খায় তেনেকুৱা যাতে আমি পটাপট আমি ইনষ্টেণ্টলি বেণ্ডেজিং কৰিব পাৰোঁ তাৰ কাৰণে থাকে কাৰণ আমি ট্ৰেকিং কৰোঁ থাৰ্মোমিটাৰ থাকে জ্বৰ চাবৰ কাৰণে নেজিভিয়ন থাকে যদি ওখ ঠাইত যাওঁ বা বেছি ঠাণ্ডা ঠাইত যাওঁ তেতিয়াহ'লে আমাক নাক ব্লক হ'ব পাৰে সেইকাৰণে নেজিভিয়ন থাকে আই ড্ৰপ থাকে কেতিয়াবা কি হয় কোনোবা ঠাইত গ'লে আমাৰ চকু ৰঙা পৰা অসুখ বা তেনেকুৱা ধৰণৰ হ'ব পাৰে আই ড্ৰপ থাকে হেণ্ড গ্লাভছ এযোৰ থাকে যদি কেতিয়াবা কটা চিঙা হয় হেণ্ড গ্লাভছযোৰ পিন্ধি পেলাই আমি ড্ৰেছিং কৰিব লাগিব কটন থাকে এনেকৈ চ' মোটামুটি গোটেই বস্তুখিনিয়ে থাকে গেছি গোটেই বস্তুখিনিয়ে থাকে বেণ্ডেজ ৰোলাৰ বেণ্ডেজ এইটো ড্ৰেছিং কৰিবৰ কাৰণে বা কটা চিঙা কৰিলে তেনেকৈ আমি বেণ্ডেজ ৰাখোঁ চ' এই গোটেই বস্তুখিনি আমি লৈ ফুৰোঁ যাতে আমাৰ একো অসুবিধা নহয় আৰু বৰ্তমানলৈকে একো অসুবিধা হোৱা নাই এই ভৰি বিষাইছে কাৰণে লগালগ মুখ বুলিয়ে মাৰি দিব পাৰিছোঁ আপোনালোকেও ক'ৰবাত জাৰ্ণি কৰিলে এনেদৰে লগত বস্তুবিলাক ৰাখি থ'ব যাতে য'ত ফাৰ্মাচি নাথাকে তেনেকুৱা ঠাইত যাতে আপুনি বিচাৰি থাকিব লগা নহয় লগতে এটা মেডিকেল বক্স ৰাখি থ'ব গুড মৰ্ণিং এভৰিৱান আজি আমাৰ ৱালঙত 30 এতিয়া আমি যাব ওলাইছোঁ ইয়াৰ পৰা চেক আউট কৰিম ত' আমি থকা হোমষ্টেটো আছিলে অনুনিমাই হোমষ্টে ইয়াতে এটা কথা আমি নটিচ কৰিছোঁ যে ইয়াত বন ফায়াৰ বা চেল্ফ কুকিঙৰ ব্যৱস্থাটো নাই সেইকাৰণে অলপমান অসুবিধা হয় যদি আপোনালোকে তাৰ পৰা নিজে খাব বিচাৰিছে পাৰে আৰু যদি বনাই খাব বিচাৰিছে তেতিয়াহ'লে তাত ইয়াত তেনেকুৱা ধৰণৰ সুবিধাবিলাক নাই চ' আপোনালোকক আমাৰ হোমষ্টেৰ ফ্ৰণ্টৰ ভিউটো অলপ দেখাব বিচাৰিছোঁ তলতে আছে এয়াৰফৰ্চৰ কেম্পটো তাৰ কাষতে আছে লুইত নদীখন সেই গোটেই ভিউটো এটা বহুত ধুনীয়া ভিউ আপোনালোকে এবাৰ চাই লওক আমাৰ তেজু পাব হৈছিলে বেছি টাইম নাছিলে কিন্তু বাটতে ৰাস্তা ব্লক কৰি থৈ দিছে ৰাস্তাটোত শিল ভাঙি আছে নতুন ৰাস্তা বনাই আছে শিল ভাঙি থৈছে কাৰণে 12:30 খুলি দিব এতিয়া 11:45 হৈছে 12:30 45 মিনিট বাকী আছে আৰু সেইকাৰণে আমি ভাবিলোঁ টাইমটো ইউটিলাইজ কৰোঁ ৰাতিপুৱা একো খাই অহা নাই সেইকাৰণে মেগি বনাই আছোঁ ৰাস্তাতে মেগি বনাই টাইমটো ইউটিলাইজ কৰি মেগিটো খাই পেলাই ৰাস্তা খুলিলে এতিয়া আমি আকৌ যাম তেজুলৈকে মেগি বনি আছে নহয় নহয় ৰাস্তাটো তোমাৰ গোটেইটো হেৰি হৈ গৈছিলে লেণ্ডশ্লাইড হৈ খহি গ'ল এতিয়া উলিয়াই আছে বাকীখিনি এনেকৈ তললে নদীলে হৈ পৰিলে বহুত পটাপট পৰি গৈছে ন চোৱা সিফালৰ পৰা উলিয়াইছে এইফালৰ পৰা উলিয়াইছে ৰাস্তা মাজৰখিনি নাই ৰাস্তাত